Welcome back to my YouTube channel. বহুত দিনৰ পিছত আৰু আজি এতিয়া বাইছে 7:30 আৰু নেচাৰ্স বন্যপ্ৰাণ লগত চাবৰ কাৰণে এয়া শংকৰ ছাৰ ওলাইছে কিবা কৈ দিয়ক হাই আৰু গগৈ ছাৰ আৰু এতিয়া গৈ আছো বাঘৰ খন্দানত অলপ আগত আমি আহিছিলো কিন্তু একোডাল নাপালো ন আঙ্কল মই পাপা আৰু ছাৰ আহিলে কিন্তু একোডাল নাপালো দে আৰু এতিয়া বাঘ ওলাইছে বোলে যাও চাব বলক বাঘটো ওলাইছে আহিলে কিন্তু এতিয়া মানুহৰ মাজত কি হৈছে ডাঙৰ আতংকৰ সৃষ্টি হৈছে আৰু বাঘ যদিও ওলোৱা নাই এনে কৈ দিয়া বহুত মানুহে যে বাঘ ওলাইছে তে মই চালু কিন্তু আজি ন আঙ্কল এনেকা হৈছে কি হৈছে মানে আৰু যেটোৱে মাৰাত্মক ফেক নিউজ উলিয়াই দিছে বেলেগৰ বাঘৰ ফটো দি পেলাই মানুহক আতংকিত কৰিব বাঘতকে এই আতংকটোৱে মাৰাত্মক তো মই মানে হেদিনা চাইছিলো বহুত মানুহ ষ্টেটাস দিছে যে টাইগাৰ এট ৰাংচাৰী টাইগাৰ এট বিহালী কিন্তু মই যেতিয়া আমাৰ যোনটো নেচাৰ্সৰ গ্ৰুপটো চালো তেতিয়া তাত মানে গম পালো যে সেই বাঘটো আমাৰ অসমৰে নহয় সেই বাঘটো বাহিৰৰ এটা আৰু তেনেকা হলে কেনেকা হ'ব আৰু এনে বাঘটো ক'ৰ পৰা আহিব বাঘটো এইটো কাজিৰঙাৰ পৰা আহিছে বাঘটোৰ সাইজটো বৰ বেছি ডাঙৰ নহয় এটা সৰু গৰু পোৱালিতকৈ অলপ ডাঙৰ হয় নেকি আমি এটা ধাৰণা কৰিছো যে মাকে বাঘৰ পোৱালিটো এৰি দিয়া বেছি দিন হোৱা নাই আৰু সেইকাৰণে বাঘটোৱে কি কৰিছে সৰু সৰু গৰু পোৱালি ছাগলী এইবিলাক চিকাৰ কৰিছে আৰু তাৰ কিয়ত অংশ অকণমানহে খাইছে তাৰপিছত এৰি থৈ দিছে কিন্তু বাঘৰ স্বভাৱটো তেনেকুৱা নহয় ই মানে কি দুদিন তিনিদিন পাছে পাছে এই ঘটনাটো ঘটাই আছে আৰু প্ৰতিবাৰতে জেগাটো বেলেগ বেলেগ আৰু এইটো কি বাঘ হয় আঙ্কল আমি এতিয়ালৈকে দেখা নাই কিন্তু মানুহে কৈছে যে ঢেকীয়াপতীয়া বাঘ হ'ব খোজটো অলপ তেনেকুৱাই অনুমান কৰিব পৰা তো এতিয়া আমি ৰাতি হৈছে গৈ আছো অলপ আগতো আহিছো কিন্তু দিনত গৈছো এতিয়া ৰাতি হৈছে গৈ আছো 7:30 পাইছে 8টা বাজিবহি আৰু চাও বাঘ পাও নাই এতিয়া অলপ আগত ফোন কৰিছিল না আঙ্কল গম পাইছিলো আমাৰ মেম্বাৰে দেখিছে পথাৰত আচ্ছা কিন্তু এতিয়া শুনিছো যে বৰৈ নদীৰ ফালে গুচি গৈছে আমি গৈ আছো এতিয়া চাও দেখা পাও নাপাও এইটো ৰাস্তা নেকি তো সব এইটো ৰাস্তাই আঙ্কল ৰাস্তা তো এইটো লৈ লৈছো টৰ্চ মেইন ৰাতি চাবৰ কাৰণে টৰ্চ লাগব বলক ঘুমাই গলো এইটো ৰাস্তা এয়া সব ৰেডি হাত মোজা পিন্ধি আৰু গগৈ ছাৰটো কেপ পিন্ধি আহিছে একদম নে আর বলক বাঘৰ লগত ধেমালি কৰাটো ভাল কথা নহয় তেতিয়া আমি ইফিনে গলো কিন্তু নাই পোৱা ৰাইজ যাতে আতংকিত নহয় সোমাই থাকিব লাগে সন্ধিয়া দেখি নাপায় পোহৰটো বেছি দূৰলৈকে দেখি নাপায় যেতিয়া ঘৰত থকাটোৱে ভাল ওলাই আহিব নালাগে বাঘ বুলি ওলাই আহিব নালাগে বেলেগ অঘটন ঘটাই দিলে মানে বেয়া হ'ব সেইটো কাৰণে ঘৰতে সোমাই থকাটোৱে ভাল এনেকুৱা সময়ত আমিও খুব ছেফটি চবফালে গ্লাছ বন্ধ কৰি লৈছোঁ আমি একদম ছেফটিকে গৈ আছোঁ এতিয়া কিমান দূৰত বাঘটো দেখা পাম নাপাম সেইটো পিছৰ কথা কিন্তু ৰাইজৰ মাজত যাতে এটা খবৰ এটা দিবলৈ আহিছোঁ যে বাঘ ওলাইছে যেতিয়া আপোনালোকে সাৱধান হওক আতংকিত হ'ব নালাগে উৰা বাতৰিও ওলাব নালাগে এইবিলাকৰ কাৰণেই আমি আহিছোঁ বিশেষকৈ এতিয়া অহা গাঁৱৰ মাজলৈ অহা কাৰণটো সেইটোৱেই যে ৰাইজে আতংকিত হ'ব নালাগে ঘৰতে থাকক ঘূৰি নুফুৰক আন্ধাৰত পথাৰ ফালে যাব নালাগে এতিয়া নৈ পাৰলৈ যাবগৈ নালাগে বাঘ বিচাৰি তেনেকুৱা জেগাত যাবগৈ নালাগে ঘৰতে থাকক সাহসেৰে গোটেইখিনি একেলগে থাকক বাঘ এনেই নাহে কিন্তু আমাৰ আৰু এতিয়া কাজিৰঙা ছাইডৰ পৰা বাঘবিলাক আহি আছে আমাৰ এতিয়া এইটো ইয়াৰ পৰা প্ৰায় 7 কিলোমিটাৰত আমাৰ আছে 15 নম্বৰ হাইৱে তো এতিয়া গতানুগতিক আমি প্ৰায় একমাহ ধৰি দেখি আহিছোঁ যে মানে ব্ৰহ্মপুত্ৰ ছাইডৰ পৰা পাহাৰৰ ছাইডৰ ফালে আহি আছে মানুহৰ মাজলৈ অলপ আহি আছে সেইটো কাৰণে অকণমান আমি সকলোৱে যিডোখৰ বাঘৰ বেছি হেৰি হৈছে সেই জেগাবিলাকৰ মানুহ অলপ সাৱধানে থকাটো ভাল তেতিয়া আৰু ইমান কোনো হেৰি নকৰে নিজৰ জীৱ জন্তুবিলাকো ভালদৰে ৰাখিব লাগিব অলপ প্ৰটেকশ্যন দিব লাগিব লাইট জ্বলাই থ'ব লাগে ঘৰৰ চাৰিওকাষত এনেকুৱা হ'লে মানে ভাল হয় আচ্ছা আৰু আমি কিমান দূৰ ভাইদা আৰু আপোনালোকে এনেকৈ নাভাবিব যে মই আহিছোঁ ইমান সৰু পোৱালি যে বাঘ চাবৰ কাৰণে মই নেচাৰ্সৰ সদস্য হয় আমাৰ আটাইতকৈ মানে কি কম বয়সীয়া সদস্য তেওঁক আমি লৈ আহিছোঁ তেওঁ মানে ঘৰত কথা কৰিছে যিহেতু সেইকাৰণে লৈ আহিছোঁ তেওঁৰ গাড়ীৰ পৰা নমাৰ পাৰ্মিশ্যন নাই আমিও যদি এখোজ দিব পাৰোঁ তেওঁ নোৱাৰিব খোজ দিব যায় আৰু বাঘ মোক ইয়াত আহি কিনে যদি খেটখেটাই
তেওঁৰ লাইফ ৰিক্সত আমি আছো, গতিকে তেওঁক আমি কোনো পধ্যেই নামিব দিব নোৱাৰো আৰু এনেকুৱা বয়সত কোনো বাক চাবা আহিব নালাগে। লোকেশ্যন লৈ আছো মানে ক'ত আছে কি আছে, অলপ দেৰি কিনে আহিছো ন অলপ, সেইকাৰণে লোকেশ্যন লৈ আছো। এছিষ্টেণ্ট ছেক্ৰেটাৰী অনিল হাজৰিকা খোলাই বাঘটো চাইছিলে, কি ক'লে আপুনি ঘৰ গৈ? এইটো তাৰ মানে কি হেৰি গৰু পোৱালিৰ চাইজতে বুলি কৈছে, কিন্তু তেওঁ চাইছে, কিন্তু আগবাগ কি আছে বাঘটো বাঘ যেন লাগিছে আৰু টৰ্চৰ পোহৰত চাইছে। এইটো তেওঁলোক মানে কনফাৰ্ম নহয় এইটো কি কোন প্ৰজাতিৰ বাঘ। আমাৰ সেইটোৱে সন্দেহজনক, হয়তো ঢেকীয়াপুতীয়া হ'ব পাৰে, নহ'লে নাহৰ ফুটুকি হোৱাৰো সম্ভাৱনা আছে। তাত ফৰেষ্টৰ মানুহ আছে, আমি গৈ আছো তাত লগ ধৰি কথাখিনি চাম আৰু বাঘ চাব যাওঁ। বহুত ভয়ো লাগি আছে দিয়ক, ইণ্টাৰেষ্টিঙো হয়, এডভেঞ্চাৰাছো হয় আৰু ভয়ানকো হয় দিয়ক বস্তুটো, আপুনি নাহিব তেনেকা। আৰু অলপ আগত খবৰ পাইছে যে ইয়াতে বাঘ ঘূৰি আছিলে, মুক্ত বিচৰণ কৰি আছিলে, তো ইয়াতে কি হয় আমি দেখা পোৱা নাই। আৰু টৰ্চ মাৰি মাৰি এয়া মোৰ দূৰবীক্ষণ যন্ত্ৰৰে চবে চাই আছে। বাঘ আছে নে নাই, কি ভাই হে ভাই ওলা এইখনতে আছে, চিধা ৰ'বচোন পিছফালৰ পৰা লাইটটো বন্ধ কৰা। বন্ধ কৰিছো। নাই ভাই ইয়াত বাঘ চাঘ ক'ত আৰু ইমান কবি বাঘ এটা জেগাত থাকিব, ওলা ইয়াৰ পৰা। এইটো এনেই দেখিছে নহয় বোলে, দুই বাঘ চাঘ নাই, গ'ল ইয়াৰ পৰা বাঘ দে ইয়াৰ তো। কিন্তু ইয়াত যে বাঘ নাই সেইটো জানো, তো মই কৈছোঁৱে আমাৰ মেইন কাম হৈছে মানুহক সজাগ কৰা যে ইয়াত বাঘ আছে যদিও আতংকিত হৈ লয় মানে থাকিব নালাগে। এতিয়াও সেইকাৰণে আহিছোঁ, তেতিয়াও আহিছিলোঁ, তো এতিয়াতো বাঘ চাব আহিছোঁ অলপ চলপ, আৰু তেতিয়াতো সজাগ কৰি গ'লোঁ অলপ চলপ, আৰু এতিয়া আকৌ বুজাই আছে বহুতে যে এনেকৈ আতংকিত হ'ব নালাগে। কিন্তু কি চাইছে জানো এইটো সন্দেহ, বাঘ নেকি? ৰ'ব চাওঁ কি হয় ভাই, ৰ'বচোন ঠিক কি হয় চাওঁ। ছাৰ চিনি পাইছে জানো? গৈ আছোঁ, বস্তু ঠাণ্ডা। আৰু ইয়াতে টৰ্চ মাৰি চাই থকা হৈছে বাঘ আছে নেকি নে নাই, তো চাওঁ ৰ'ব। আৰু বন বিভাগৰ ফালৰ পৰাও মানে পূৰ্ণ প্ৰচেষ্টা চলি আছে যাতে বাঘটোক পিঞ্জৰাবদ্ধ কৰা যায় আৰু আকৌ ক'ৰবাত তাৰ স্থান জংঘলত এৰি দিয়া যায়। তো কি হয়, যদি পিঞ্জৰাত সোমাই মই আকৌ ভিডিঅ' বনাম, কিন্তু খাটাং দেই। প্ৰায় 20 মিনিটমান হ'ল ৰখি আছোঁ বাঘৰ অপেক্ষাত যে বাঘ দেখা পাওঁ নেকি, আৰু অলপ আগত দেখা পাইছিলে হেনো। অলপ আগত দেখিছে নেকি আংকল, দেখিছে নেকি অলপ আগত বাঘ আপোনালোকে? দেখিছে? কেনেকৈ আছে বাঘটো? এইটো ৰঙৰ সেইটো ৰঙৰ ন? ইয়াতে দেখিছে? ইয়াতে? অ' মাই গড, কিমান আৰু খাৰা থাকিব? মই আৰু গগৈ ছাৰ আহি বহি আছোঁ আৰু গাড়ীৰ ভিতৰত, কিহে কৰিব, কিমান খাৰা থাকিব? চাই আছোঁ ওলাই নেকি, চাব পাৰি নেকি, সেইটো অপেক্ষাত আছোঁ। আৰু যদি অলপ সময় যদি দেখা নাপাওঁ গুচি যাম আৰু ঘৰ, উপায় নাই, বাঘৰ অপেক্ষাত ৰখি থাকিব নোৱাৰিতো, বহুত ডেঞ্জাৰ। এই ভিডিঅ'টো বনোৱাৰ কাৰণ হৈছে যে আপোনালোক ফেক নিউজৰ পৰা দূৰত থাকক আৰু বাঘৰ পৰা আতংকিত হ'ব নালাগে। বাঘ চাঘ নাপালোঁ দিয়ক, থাকক আৰু ঘূৰি আহিলোঁ, নাপালোঁ আংকল ন? বাঘ নাই, গুচি গ'ল। আছে যদিও মানে এতিয়া ক'ত আছে ক'ব নোৱাৰি। দিয়ক বেলেগ এটা দিন আহিব লাগিব, আকৌ যদি পাওঁ, কিন্তু মানে নাহক যাতে বাঘটো যাওক নহ'লে আমাৰ ঘৰৰ ওচৰতে, বেছি দূৰ নহয়তো।